আজিৰে পৰা হৰি নামেৰে মুখৰিত হ'ব অসমৰ আকাশ, অসমৰ বতাহ আৰু সত্ৰ নামঘৰ ৰদ চাকি জ্বলিব আমাৰ কৃষ্ণৰ নামেৰে। আজি মই নয়না মেধি চুহৰীয়া আমাৰ ডান্সিং লুমিনাৰিজ নৃত্য বিদ্যালয়ৰ পৰা অকণমানি কণমানি কণমানি ছাত্ৰী ছাত্ৰৰ পৰা হৈ পেলাই আপোনালোক সকলোকে জন্মাষ্টমী প্ৰণাম আৰু উলহ জনালোঁ। এই সৰু এটি কলি সত্ৰীয়া নৃত্যৰ দ্বাৰা এটা চেষ্টা দিছোঁ।